মানুহ চিনি পাবলৈ ভুলে গ'ল আৰু একচুৱেলি এতিয়াৰ পৰা সাৱধান হ'ব লাগিব, আমি সকলো সাৱধান হ'ব লাগিব যিসকল ডিজিটেলত কাম কৰি আছে, সেইটো ক'লে দেই, সেইটো কৈ পঠিয়াইছে যে আপোনালোকে ইমানখিনি অনুষ্ঠান কৰি থাকে যে অকণমান নিজেও সাৱধান হ'ব লাগিব, আৰু মইও কৈছোঁ এইবাৰৰ পৰা সাৱধান হ'ব লাগিব, তেওঁলোকৰ বেকগ্ৰাউণ্ড চেক কৰিব লাগিব, তাৰপিছতহে আমি আগবাঢ়িম, এইটো আমি পডকাষ্ট কৰিব পাৰোঁনে, ডিজিটেলি কাম কৰিব পাৰোঁনে, গতিকে মানুহ চিনি পোৱাত খুব জটিল কিন্তু এইটো সময়। মই যদি কওঁ স্পষ্টকৈ যিখিনি তথ্য মোৰ ফালৰ পৰা দিবলগীয়া আছিল সেইখিনি মই দিলোঁ খুব ধুনীয়াকৈ। মই তেওঁলোকৰ পাইচেলিয়া অনুষ্ঠানটোত উপস্থিত আছিলোঁ এজ এ গেষ্ট হিচাপে আছিলোঁ, আৰু তাৰপিছত তেওঁলোকে ডক্টৰছ ডে' বুলি এটা অনুষ্ঠান পাতিছিলে, তাতো মই উপস্থিত আছিলোঁ, আৰু এই কথাখিনি আলোচনা হ'ল মই কেনেকৈ চিনেমাত লগ পাইছিলোঁ বা বিশালৰ লগত মোৰ কি সম্পৰ্ক, এনেকুৱা ধৰণৰ কথা আৰু গোটেইখিনি স্পষ্টকৈ তেওঁলোকক কোৱা হৈছে। আৰু দুজন বিশেষ বিষয়াই মোক সুধিলে, খুব হাঁহি ফূৰ্তিৰ মাজেৰে কথাবিলাকো হ'ল আৰু তন্মতন্নকৈ উত্তৰবিলাক সুধিছে আৰু স্পেচিফিক সুধিছে, মোৰ স্পেচিফিক দিবলৈ চেষ্টা কৰিছোঁ, আল্টিমেটলি ক'ব পাৰে আপোনালোকে বাৰ্তালাপ ভালকৈ হ'ল। এই ধৰক দীঘলীয়া যথেষ্ট সময়, কিমান সময় আপোনালোকৰ? একচুৱেলি মোৰ সময়টো কি হ'ল, তেওঁলোক অহা দেৰি কৰিলে, চাৰিটা বজাত মাতিছিলে, মই সোনকালে গুচি আহিলোঁ, গতিকে প্ৰায় 45 মিনিটমান মই বহিলোঁ কথা পাতিলোঁ, আৰু তাৰপিছত যেতিয়া আহিলোঁ তেওঁলোকে খুব ধুনীয়াকৈ মোৰ লগত কথা চথা আলোচনা কৰিলে, কথা পাতিলোঁ, ভাল লাগিল। নাই নাই সেইবিলাক মোৰ লগত কথা নাই, মই পডকাষ্ট কৰিছিলোঁ নেকি সুধিছে, মই মই পডকাষ্ট কৰা নাই তেওঁলোকক লৈ পেলাই, মোক অকল এই পাৰ্চেলিয়াৰ অনুষ্ঠানটোৰ কথা সুধিলে, কোন কোন আহিছিল অনুষ্ঠানটোলৈ, মই এটা পেন ড্ৰাইভ লৈ আহিছিলোঁ একচুৱেলি, আৰু সেই পেন ড্ৰাইভটো মই দেখাই দিওঁ, সেই পেন ড্ৰাইভটোত মই গোটেইখিনি যিখিনি ভিডিঅ' আছিলে মোৰ সেই পেন ড্ৰাইভটোত লৈ আহিছিলোঁ, সেইখিনি মই তেওঁলোকক ছাবমিট কৰিছোঁ, তেওঁলোকে ইতিমধ্যে গোটেইখিনি ভিডিঅ' অনলাইনত পাইছে, তেওঁলোকক পাইছে, তেওঁলোকৰ ভিডিঅ'ত পাইছে, আৰু তেওঁলোকে ভালেই পাইছে, আৰু কিবা যদি তথ্য লাগে তেতিয়াহ'লে মই দিম বুলি কৈছোঁ, যদি মই কিবা চ'ৰ্চ পাওঁ, আৰু এইটো খুব প্ৰয়োজনীয় আমাৰ যে ইমান ডাঙৰ এটা কেছত যে আমি ডিজিটেল প্লেটফৰ্মত থাকিও যে তেওঁলোকক সহায় কৰিব পাৰিছোঁ চি আই ডি। এই পাৰ্চেলিয়াৰ যিটো আপোনাৰ উদ্বোধনী অনুষ্ঠানত আপুনি আছিলে, তাত কিবা আপোনাৰ দীঘলীয়া অনুষ্ঠান আছিলে, তেওঁলোকে কিবা পেইড প্ৰমোশ্যন বা ইত্যাদি কথা সুধিছে নেকি আপোনালোকৰ? সুধিছে, নিশ্চয় সুধিছে, সেইটো কথাই মোক বাৰে বাৰে সুধিছে, পেইড প্ৰমোশ্যন আছিলে নেকি, মই এটা কথাই কৈছোঁ যে কেতিয়াবা আমাৰ ইমান দূৰলৈ আহিলে আমাৰ কিবা এটা লোৱা হয়, লোৱা নহয়, কিন্তু তেওঁলোকে থকা খোৱা অহাৰ ব্যৱস্থা কৰি দিছিলে আমাক, ঠিক আছে, পাৰ্চেলিয়াৰ অনুষ্ঠানটো, গতিকে তাৰ কাৰণে আমাৰ একো লোৱা হোৱা নাছিলে, দিয়া হোৱা নাছিলে, গতিকে গোটেইখিনি যিহেতু কৰি দিছে, গাড়ীলৈকে আমাক দি দিছিলে, গতিকে তাত বেলেগ একো কৰা নাছিলে, আৰু সেই অনুষ্ঠানটোৰ বিষয়ে সুধিলে, কোন কোন উপস্থিত আছিলে তাত গৈছিলে আৰু কি কি হৈছিলে সেই অনুষ্ঠানটোত, সেইখিনিয়ে। এই আপুনি যে পেন ড্ৰাইভটো দেখালে, ইয়াতে আপোনাৰ কোনবোৰ অনুষ্ঠানৰ মানে অনুষ্ঠান আছে, ইয়াতে পাৰ্চেলিয়াৰ অনুষ্ঠানটো আছে, আৰু যিটো ডক্টৰছ ডে'ৰ কাৰণে আমি শ্বুট কৰিছিলোঁ পাৰ্চেলিয়াৰ লগত টাই আপ কৰি পেলাই, সেই শ্ব'টো আছে, ডক্টৰ আহিছিলে, তেওঁলোকৰো ভিডিঅ'খিনি অলৰেডি তেওঁলোকে পাইছে, তথাপি মই লৈ আহিছিলোঁ, মোক লৈ আহিব কৈছিলোঁ, বাছ সেই কি কয় আপোনাৰ যেতিয়া পাৰ্চেলিয়া অপেনিং আছে, সেইটো কোন সময়ত আছিলে? সেইটো পাৰ্চেলিয়া অপেনিং আছিলে 10 ফেব্ৰুৱাৰী, 10 ফেব্ৰুৱাৰী মানে 2024 ন? আচ্ছা আচ্ছা আচ্ছা, এইটো ৰাজমেৰিয়ান হোটেল। এই এনেই আপোনাৰ সেই পাৰ্চেলিয়াৰ কাৰণে যোগাযোগ কোনে কৰিছিলে, তেওঁলোকৰ কোনে কৰিছিলে? আহিম বুলি ক'লে এজ এ গেষ্ট হিচাপে মাতিছে, তাতে ডক্টৰসকল আছিলে, তাতে ড্ৰাগ ইন্সপেক্টৰ আছিলে, আমি সুধি লওঁ প্ৰগ্ৰেম এটা হোৱাৰ আগতে যে কোন কোন থাকিব, আমি সেই ছেম প্ৰচিডিঅ'ৰ সুধি লৈছিলোঁ, যেতিয়া দেখিলোঁ বা ইমানখিনি ডাঙৰ ডাঙৰ মানুহ আহিব, তাতে যাবই লাগিব, নীলাক্ষীয়ে গান গাইছে, চব ঠিকে আছিলে, মানুহ চিনি পাবলৈ ভুলে গ'ল, আৰু একচুৱেলি এতিয়াৰ পৰা সাৱধান হ'ব লাগিব, আমি সকলো সাৱধান হ'ব লাগিব যিসকল ডিজিটেলত কাম কৰি আছে, সেইটো ক'লে দেই, সেইটো কৈ পঠিয়াইছে যে আপোনালোকে ইমানখিনি অনুষ্ঠান কৰি থাকে যে অকণমান নিজেও সাৱধান হ'ব লাগিব, আৰু মইও কৈছোঁ এইবাৰৰ পৰা সাৱধান হ'ব লাগিব, তেওঁলোকৰ বেকগ্ৰাউণ্ড চেক কৰিব লাগিব, তাৰপিছতহে আমি আগবাঢ়িম, এইটো আমি পডকাষ্ট কৰিব পাৰোঁনে, ডিজিটেলি কাম কৰিব পাৰোঁনে, গতিকে মানুহ চিনি পোৱাত খুব জটিল কিন্তু এইটো সময়। এই পডকাষ্টৰ বিষয়ে সুধিছেনে, কেনেকৈ কৰে আপোনালোকে অনুষ্ঠানটো, কি কৰে, এইখিনি কথা তেওঁলোকে জানিব খুজিছে? অনুষ্ঠান চাই চাই আকৌ অহা কথা কিবা কৈছে? সেইটো এইটো কোৱা নাই, খালি মই মোকতো কৈছে যে আৰু কিবা তথ্য লাগিলে, সহযোগিতা লাগিলে কৰিব, কৈছোঁ নিশ্চয় কৰিম, কেলে নকৰিম, আপোনালোকে আকৌ মাতিলে আকৌ আহিম, আৰু সেইটোৱে আমাৰ দায়িত্ব, আৰু মোৰ ভাল লাগিছে যে এই ইমান ডাঙৰ এটা স্কেমত যে মই অকণমান তেওঁলোকক সহায় কৰিব পাৰিছোঁ, মেইনলি সৈতে, আৰু মিডিয়াত বিশেষভাৱে বিভিন্ন ধৰণৰ চৰ্চা হৈ থাকে, কিন্তু আচল ভিতৰত কি চলি থাকে বা ভিতৰি কি হৈ আছে সেইটো অকণমান ভালকৈ প্ৰচাৰ কৰিলে ভাল হয়। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড।
গুগল প্লে স্টোরতো পাব এই নিউজ 18 আপ।